অনুষ্ঠানত এই মুহূৰ্তত আফগানিস্তানৰ সকলো শেহতীয়া খবৰ। আফগানিস্তানত চৰকাৰ গঠনৰ এতিয়া কুচকাৱাজ চলাই আছে তালিবানে। তালিবানে যি ধৰণে গোটেই আফগানিস্তানতে এতিয়া কব্জা কৰিছে এটা অংশক বাদ দি, এই গোটেই খবৰে এইকেইটা দিন ইতিমধ্যে জনাইছো যে যথেষ্ট সংবাদ শিৰোনামত আছে, সকলোৰে দৃষ্টি নিবদ্ধ কৰি ৰাখিছে। আৰু এই পৰ্যন্ত তালিবানে বিশ্ব সম্প্ৰদায়ৰ সমৰ্থন পোৱা নাই, নাপালেও সমৰ্থন আদাৰ কিন্তু চেষ্টাও অব্যাহত ৰাখিছে। মিডিয়াৰ সৈতে কথা পাতিছে, প্ৰেছ কনফাৰেন্স কৰিছে আৰু তেনে সময়তে তালিবানৰ বিৰুদ্ধে কাৰ্যত যুদ্ধ ঘোষণা কৰিছে আমৰুল্লা ছালেহ আৰু আহমদ মাছুদ নেতৃত্বাধীন ৰেজিষ্টেন্স ফৰ্চে, যি নৰ্দাৰ্ণ ৰেজিষ্টেন্স বা নৰ্দাৰ্ণ এলায়েন্স বুলি কোৱা হৈছে, ৰেজিষ্টেন্স টু বুলি কোৱা হৈছে। ৰেজিষ্টেন্স ফৰ্চৰ ঘাটিস্বৰূপ পঞ্জিৰলৈ অগ্ৰসৰ হৈছে তালিবানী সহসেনা। এয়া একেবাৰে শেহতীয়া খবৰ। এতিয়া পঞ্জিৰ ক'ত, পঞ্জিৰৰ বিষয়ে যদি ক'বলৈ যাওঁ, কাবুলৰ পৰা প্ৰায় 113 কিলোমিটাৰমান লগত থকা এনে এটা উপত্যকা, যি উপত্যকাক কেতিয়াও ইয়াৰ পূৰ্বে আচলতে তালিবানৰ গ্ৰাসত পৰা নাছিল। ইয়াৰ পূৰ্বে যেতিয়া ছোভিয়েটে বা ৰাছিয়াই যেতিয়া আক্ৰমণ কৰিছিল, ৰাছিয়া যেতিয়া কব্জাত আছিল আফগানিস্তান, তেতিয়াও আচলতে এই গোটেই ভেলী, এই গোটেই উপত্যকা কিছু পৃথক আছিল। আৰু এতিয়া শেহতীয়াকৈ এই পঞ্জিৰৰ কথা যদি আমি ক'বলৈ যাওঁ, পঞ্জিৰত কিন্তু এতিয়ালৈকে তালিবানী সোমাবলৈ পৰা নাই। শেহতীয়া অৱশ্যে খবৰ যে পঞ্জিৰক ঘেৰাও কৰিছে, পঞ্জিৰৰ দিশে অগ্ৰসৰ হৈছে শ তালিবানী সেনা। পঞ্জিৰৰ ঠায়ে ঠায়ে দুয়োটা গোটৰ মাজত চলিছে টয়ামা ৰণ। আৰু ইফালে আফগানিস্তান সৈন্য বাহিনীৰ অধিকাংশই যোগ দিছে সি ৰেজিষ্টেন্স ফৰ্চত। আমৰুল্লা ছালে, যি বৰ্তমান নিজকে দেশখনৰ ৰাষ্ট্ৰপতি বুলি ঘোষণা কৰিছে, যিহেতু ৰাষ্ট্ৰপতিগৰাকী ইতিমধ্যে তেওঁ আন বিদেশলৈ তেওঁ পলায়ন কৰিছে, তাৰপিছত এই আমৰুল্লা ছালে যিগৰাকী ভাইচ প্ৰেচিডেণ্ট আছিলে তেখেতে ৰেজিষ্টেন্স ফৰ্চত যোগ দিছে। আৰু এই ৰেজিষ্টেন্স ফৰ্চে তালিবানৰ বিৰুদ্ধে বিৰুদ্ধাচৰণ কৰি এক আফগানিস্তানত এক পৰিস্থিতি আনিবলৈ, সুস্থিৰ পৰিস্থিতি আনিবলৈ মুঠতে ক'বলৈ গ'লে তালিবানৰ বিৰোধিতা কৰি আহিছে। প্ৰাক্তন ৰাষ্ট্ৰপতি আশ্ৰফ ঘানীৰ দেশ এৰি পলায়ন কৰাৰ পিছতে নেতৃত্বহীন হৈ পৰিছিল আচলতে আফগানিস্তানৰ সেনাবাহিনী। আৰু পঞ্জিৰত ঘাটি পাতি থকা আহমদ মাছুদে ৰেজিষ্টেন্স ফৰ্চত যোগদান কৰাৰ বাবে আহ্বান জনায়। তাৰপিছতে আফগান সেনাৰ হাজাৰ হাজাৰ সৈনিকে এতিয়া ৰেজিষ্টেন্স ফৰ্চত যোগদান কৰিছে। যদি এইকেইটা দিন আপুনি খবৰ ৰাখিছে আফগানিস্তানত কি হৈছে, নিশ্চয়কৈ এই বাতৰিবোৰ আপুনি পাইছে যে কি ধৰণে আচলতে যিসকল আফগান সেনা নেতৃত্বহীন হৈ পৰিছিল, তেওঁলোকে গৈ সেই নৰ্দাৰ্ণ এলায়েন্স বা সেই ৰেজিষ্টেন্স টুত তেওঁলোকে আহি যোগ দিছে। ৰেজিষ্টেন্স টু এইবাবেই, কিয়নো ইয়াৰ পূৰ্বেও আচলতে যেতিয়া তালিবানৰ দখলত আছিল তেতিয়াও এবাৰ ৰেজিষ্টেন্স দিছিল, তেতিয়াও এবাৰ বিৰুদ্ধাচৰণ কৰিছিল তালিবানীৰ এই পঞ্জিৰ উপত্যকাই। তেতিয়া আহমদ শ্বাহ মাছুদৰ নেতৃত্বত এই পঞ্জিৰৰ পৰা তেওঁলোকে তালিবানৰ বিৰুদ্ধাচৰণ কৰি গৈছিল। আৰু সেই তেতিয়াৰ পিছত যেতিয়া তালিবানৰ একেবাৰে তেওঁলোক একেবাৰে আঁতৰি গ'ল ক্ষমতাৰ পৰা, তালিবান এটা এটা কোণালৈ তেওঁলোক কৰ্ণাৰ্ড হৈ পৰিল, তাৰপিছত এই মুহূৰ্তত যিহেতু তালিবান আকৌ আহি কব্জা কৰিছে, সি আকৌ সেই পঞ্জিৰ ভেলীৰ পৰা, পঞ্জিৰ উপত্যকাৰ পৰা পুনৰ এবাৰ সেই ৰেজিষ্টেন্স ফৰ্চে বিৰুদ্ধাচৰণ কৰি গৈছে পঞ্জিৰৰ ঠায়ে ঠায়ে। কিন্তু এতিয়া শেহতীয়াকৈ আজি 2-3 দিনৰ পৰা যিহেতু তালিবানী হাজাৰ হাজাৰ শ সেনা তালিবানী গৈ সেই পঞ্জিৰৰ দিশে অগ্ৰসৰ হৈছে, এতিয়া সেই ৰেজিষ্টেন্সক লৈও যথেষ্ট চৰ্চা অব্যাহত আছে যে কি হ'বলৈ গৈ আছে বা কেনেকৈ আচলতে তাত কিবা তাত কি ধৰণে আচলতে সংঘাতবোৰ হৈছে। নানানটা খবৰ ছ'চিয়েল মিডিয়াই হওক বা বিভিন্ন বাতৰি কাকতত হওক, বিভিন্ন সংবাদ সূত্ৰত হওক, এয়া প্ৰকাশ হৈছে। আফগানিস্তানৰ উত্তৰ পূব প্ৰান্তৰ পঞ্জিৰ এতিয়া বিশ্ববাসীৰ তীক্ষ্ণ নজৰত আছে। ইতিমধ্যে কৈছোৱে, চমু আভাস দিবলৈ বিচাৰিছো পঞ্জিৰ সম্পৰ্কে। এসময়ৰ নৰ্দাৰ্ণ এলায়েন্সৰ শক্তিশালী ঘাটি আছিল এই পঞ্জিৰ। এইবাৰ সেই পঞ্জিৰ তালিবান বিৰোধী শক্তিৰ ঘাটি হৈ পৰিছে। যি মুহূৰ্তত আচলতে তালিবানে কাবুল কব্জা কৰাৰ পিছতে, কাবুল নিজৰ দখলত অনাৰ পিছতে, এডোখৰ এনেকুৱা ঠাই, এই গোটেই আফগানিস্তানৰ যদি আপুনি মানচিত্ৰখন চাইছে, এডোখৰ এনেকুৱা ঠাই আছে যি এক উপত্যকা, হিন্দুকুশ পৰ্বতৰ মাজত অৱস্থিত এক এনে এক উপত্যকা যি ওখ ওখ পৰ্বতৰ মাজত অৱস্থিত। আৰু সেই ঠাইডোখৰত আচলতে এতিয়া এক বিশেষ তালিবান বিৰোধী কুচকাৱাজ আৰম্ভ হৈছে। আমৰুল্লা ছালেহ এতিয়া তালিবান অধিকৃত আফগানিস্তানৰ কাৰ্যবাহী ৰাষ্ট্ৰপতি, কিন্তু তেওঁৰ অৱস্থান তালিবান বিৰোধী শিবিৰত আছে। আফগানিস্তানৰ ভাগ্য সন্ত্ৰাসবাদী তালিবানৰ হাতত এৰি দি আকাশমাৰ্গাৰে যেতিয়া বিদেশলৈ পলায়ন কৰিছিল ৰাষ্ট্ৰপতি আশ্ৰফ ঘানীয়ে, তাৰপিছতে উপ ৰাষ্ট্ৰপতি আমৰুল্লা ছালেহে নিজকে দেশখনৰ ৰাষ্ট্ৰপতি হিচাপে ঘোষণা কৰে।
আৰু আহমদ মাসুদ আফগানিস্তানৰ লায়ন হিচাপে পৰিচিত আহমদ শ্বাহ মাসুদৰ পুত্ৰ এই আহমদ শ্বাহ মাসুদ 2009 চনত নিহত হৈছিল আহমদ শ্বাহ মাসুদে এই জি পাঞ্জিৰৰ মূল ৰেজিষ্টেন্স মূল জি তালিবানৰ বিৰুদ্ধে আচৰণ কৰা জি ফৰ্স সেয়া নেতৃত্ব দিছিল এটা সময়ত 90ৰ দশকত আৰু তাৰ পিছত এতিয়া তেওঁৰ পুত্ৰ আহমদ মাসুদ আফগানিস্তানৰ লায়ন হিচাপে পৰিচিত আহমদ শ্বাহ মাসুদৰ পুত্ৰ আহমদ মাসুদে এতিয়া সেই ৰেজিষ্টেন্সটো বা সেই ৰেজিষ্টেন্সক এতিয়া বৰ্তমান জি পাঞ্জিৰৰ পৰা আৰম্ভ হৈছে তালিবান বিৰোধী এক ফৰ্স সেয়া নেতৃত্ব দিছে আৰু আহমদ শ্বাহ মাসুদ আফগানিস্তানৰ সিংহ পুৰুষ নৰ্দাৰ্ণ এলায়েন্সৰ নেতা আহমদ শ্বাহ মাসুদৰ নেতৃত্বত গেৰিলা বাহিনীয়ে ছোভিয়েট ৰাছিয়াৰ বিৰুদ্ধে মৰণপণ যুঁজত অৱতীৰ্ণ হৈছিল সেয়া 80ৰ দশকৰ কথা যেতিয়া ছোভিয়েটৰ কব্জা আছিল আফগানিস্তানত সেই তেতিয়াৰে পৰা এই পাঞ্জিৰ ভেলি পাঞ্জিৰ উপত্যকাৰ এটা এটা বিশেষ এক স্থান আছে বিশেষ এক দৃষ্টি আকৰ্ষণ কৰি আহিছে গোটেই পৃথিৱীবাসীৰে আধুনিক অস্ত্ৰ শস্ত্ৰৰে সুসজ্জিত ছোভিয়েট ৰাছিয়াৰ সৈন্য বাহিনীকো তেতিয়া পৰাস্ত কৰিছিল আহমদ শ্বাহ মাসুদ বাহিনীয়ে আৰু এতিয়া আহমদ শ্বাহ মাসুদৰ পুত্ৰ আহমদ মাসুদে এতিয়া সেই গোটেই নৰ্দাৰ্ণ এলায়েন্সক এতিয়া পুনৰবাৰ তালিবানৰ বিৰুদ্ধে তেওঁ নেতৃত্ব দিছে নিউজ ৰুমলৈ লৈ যাম এই বিষয়ে অধিক জানিম সংযুক্ত হৈছো আমাৰ জ্যেষ্ঠ সাংবাদিক নৱজিত ভাগৱতীৰ সৈতে নৱজিত ভাগৱতী তালিবান এইকেইটা দিন বা আফগানিস্তান এইকেইটা দিন সকলোৰে মুখে মুখে গোটেই বিশ্ববাসীৰ দৃষ্টি নিবদ্ধ হৈ থকা বিষয় আৰু সকলোৰে গোটেই পৃথিৱীৰে জানিম সংযুক্ত হৈছো আমাৰ জ্যেষ্ঠ সাংবাদিক নৱজিত ভাগৱতীৰ সৈতে নৱজিত ভাগৱতী তালিবান এইকেইটা দিন বা আফগানিস্তান এইকেইটা দিন সকলোৰে মুখে মুখে গোটেই বিশ্ববাসীৰ দৃষ্টি নিবদ্ধ হৈ থকা বিষয় আৰু সকলোৰে গোটেই পৃথিৱীৰে বিশ্ববাসীৰে দৃষ্টি নিবদ্ধ হৈ আছে আফগানিস্তানত শেহতীয়াকৈ আমি ইউক্ৰেইনৰ এখন বিমান হাইজেকৰ আমি খবৰ দৰ্শকক ইতিমধ্যে দিছো কিন্তু গোটেইখিনিৰ কথা যদি ক'বলৈ যাওঁ পাঞ্জিৰ ভেলীৰ কথা পাঞ্জিৰ উপত্যকাৰ কথা আমি নিশ্চয়কৈ ক'বই লাগিব হয় গীতাশ্ৰী পঞ্জশিৰ উপত্যকাটো বৰ্তমান বিশ্ববাসীৰ নজৰত আছে আৰু পঞ্জশিৰৰ পৰাই আৰম্ভ হৈছে তালিবানৰ বিৰুদ্ধে ৰেজিষ্টেন্স আৰু এই ৰেজিষ্টেন্স শব্দটোৰ পৰাই ৰেজিষ্টেন্স ফৰ্চ হিচাপে তেওঁলোকক নামাকৰণ কৰা হৈছে আহমদ শ্বাহ মাসুদৰ নতুন সৈন্য বাহিনীটোক আমৰুল্লাহ চালেহ অতি গুৰুত্বপূৰ্ণ আৰু বৰ্তমান সময়ত অতি বিখ্যাত নাম আমৰুল্লাহ চালেহ আছিল আশ্ৰফ ঘানীৰ চৰকাৰৰ আশ্ৰফ ঘানী চৰকাৰৰ উপৰাষ্ট্ৰপতি আশ্ৰফ ঘানী ঘানীয়ে যেতিয়া বিদেশলৈ পলায়ন কৰিলে তাৰ পাছতে আমৰুল্লাহ চালেহে নিজকে ঘোষণা কৰিছে ৰাষ্ট্ৰপতি হিচাপে সেই আমৰুল্লাহ চালেহৰ ঘাটিয়েই হ'ল পঞ্জশিৰ এই পঞ্জশিৰত আমৰুল্লাহ চালেহে আহমদ শ্বাহ মাসুদৰ লগত লগ হৈ নৰ্দাৰ্ণ এলায়েন্স গঠন কৰিছিল সেই সময়ত আৰু ৰাছিয়াৰ বিৰুদ্ধে যুদ্ধ কৰিছিল তাৰপিছত আমৰুল্লাহ চালেহ আশ্ৰফ ঘানী চৰকাৰৰ উপৰাষ্ট্ৰপতি হ'ল আৰু আহমদ শ্বাহ মাসুদৰ যি পুত্ৰ আহমদ মাসুদ এতিয়া নতুন বীৰ নতুন নেতা হিচাপে তাত নতুন দুৰ্ধৰ্ষ গেৰিলা হিচাপে তাৰ আত্মপ্ৰকাশ কৰিছে পঞ্জশিৰ ঘাটিত আমৰুল্লাহ চালেহ আহমদ শ্বাহ মাসুদকে ধৰি তেওঁলোকৰ যি সৈন্য বাহিনী আৰু তেওঁলোকে আনকি মুজাহিদিনো ৰাখি থয় নিজৰ লগত এটা মুজাহিদিনৰ এটা শক্তিশালী গোট আছে আৰু তেওঁলোকে তালিবানক এইবাৰ সন্মুখৰ পৰা প্ৰত্যাহ্বান জনাইছে আৰু কাৰ্যত যুদ্ধ ঘোষণা কৰিছে সেই পঞ্জশিৰ ঘাটি এতিয়া বৰ্তমান আমৰুল্লাহ চালেহ আৰু আহমদ মাসুদৰ নেতৃত্বত আছে তাৰ লগতে সেই পঞ্জশিৰ ঘাটিৰ পৰা কাষতে বাগলান প্ৰভিঞ্চ এখন আছে বাগলান ৰাজ্য আমাৰ যি অসমৰ দৰে ৰাজ্য ঠিক তেনেদৰে বাগলান এখন ৰাজ্য সেই ৰাজ্যখনতো তালিবানে এতিয়ালৈকে দখল কৰিব পৰা নাই অৰ্থাৎ তালিবানে গোটেই সমগ্ৰ তালি আফগানিস্তান দখলত তেওঁলোকে কুচকাৱাজ কৰিছে চেষ্টা চলাইছে কিন্তু পঞ্জশিৰ ঘাটিৰ লগতে এই বাগলান প্ৰভিঞ্চখন তেওঁলোকে দখল কৰিব পৰা নাই কিন্তু যেতিয়া এই আহমদ শ্বাহ মাসুদ আৰু আমৰুল্লাহ চালেহে তাত যুদ্ধ ঘোষণা কৰি দিলে তালিবানৰ বিৰুদ্ধে তেতিয়া তালিবানৰ সৈন্য বাহিনী তাত যাবলৈ আৰম্ভ কৰিছে আৰু শ শ তালিবান গৈ পেলাই তাত এতিয়া ঘেৰাও কৰি ৰাখিছে তিনিখন জিলা তেওঁলোকে দখল কৰি লৈছিল দখল কৰি লোৱাৰ পিছত এই আহমদ মাসুদৰ যি সৈন্য বাহিনী তেওঁলোকে দখল কৰিছিল তাৰপিছত তালিবানে তেওঁলোকৰ ওচৰলৈ গৈ তাত যুদ্ধ কৰিলে আৰু এই যুদ্ধত শুনি আচৰিত হ'ব যে 300 তালিবান ইতিমধ্যে ৰণত পৰিছে মৃত্যু হৈছে আৰু কেইবাশ আহত হোৱা বুলি দাবী কৰিছে ৰেজিষ্টেন্স ফৰ্চে আৰু ৰেজিষ্টেন্স ফৰ্চৰ এজন সৈনিক নিহত হৈছে আৰু 6 সৈনিক আহত হোৱা বুলি কৈছে কিন্তু কিয় এই ঘটনা বা কিয় এই সম্ভৱ হৈছে তালিবানৰ দৰে এটা যুদ্ধবাজ এটা সন্ত্ৰাসবাদী সংগঠনৰ বিৰুদ্ধে আহমদ মাসুদৰ দৰে এজন ল'ৰা এজন যুৱকে কেনেদৰে তাত এই কথা কৰিব পাৰিছে সেই কথা যদি আপুনি চাবলৈ যায় তেনেহ'লে আপুনি ৰাছিয়াৰ সেই সময়ত যি যুদ্ধৰ কথা আমি কৈছিলোঁ আহমদ শ্বাহ মাসুদৰ কথা তেওঁৰ কাহিনী আপুনি অলপ হ'লেও শুনিব লাগিব যে আহমদ শ্বাহ মাসুদ তেতিয়া নেতৃত্ব দিছিল তেওঁ গেৰিলা আছিল
সেই সময়ত পঞ্জহীৰ ঘাটিত সেই পঞ্জহীৰ ঘাটিত ৰাছিয়াৰ বিৰুদ্ধে যুদ্ধ কৰিছিল অৰ্থাৎ 1979 পৰা 1989 চনলৈ ৰাছিয়াই তাত আফগানিস্তান দখল কৰিবলৈ চেষ্টা কৰিছিল যুদ্ধ চলাই আছিল তেতিয়া এই তালিবানে যুঁজিছিল ৰাছিয়াৰ বিৰুদ্ধে আৰু আহমদ শ্বাহ মাছুদৰ নেতৃত্বত অৰ্থাৎ বৰ্তমানৰ আহমদ মাছুদৰ পিতৃ আহমদ শ্বাহ মাছুদৰ নেতৃত্বত এটা গেৰিলা বাহিনীয়ে যুঁজিছিল এই পঞ্জহীৰ এলেকাত অৰ্থাৎ আপুনি যদি দেখিছে মেপখন অৰ্থাৎ আফগানিস্তানৰ মেপখনত উত্তৰ পশ্চিম যি সীমা আছে তাজিকিস্তানৰ কাষত যি লগ লাগি আছে আৰু পঞ্জহীৰকে ধৰি সেই অঞ্চলটোতকেই নৰ্ডাৰ্ণ এলায়েন্স আছিল অৰ্থাৎ নৰ্ডাৰ্ণ এলায়েন্স তাত শক্তিশালী হৈ আছিল আৰু আহমদ শ্বাহ মাছুদৰ নেতৃত্বত গঠন হৈছিল সেই নৰ্ডাৰ্ণ এলায়েন্স আৰু সেই নৰ্ডাৰ্ণ এলায়েন্সে ৰাছিয়াৰ বিৰুদ্ধে যুঁজিছিল আৰু যেতিয়া ৰাছিয়াই তাত বায়ুসেনাৰে বম্বিং আৰম্ভ কৰিছিল সেই পঞ্জহীৰ ঘাটিত তেতিয়া আহমদ শ্বাহ মাছুদ বাহিৰে তাত তলৰ পৰাই ৰাছিয়াৰ এখন এখনকৈ বিমান তাত বগৰাই আছিল তাৰপিছতে ৰাছিয়াই বুজি পাইছিল যে তেওঁলোকৰ তাত পঞ্জহীৰ ঘাটি আৰু দখল কৰাটো সম্ভৱ নহ'ব আনকি ৰাছিয়াৰ যি আৰ্মি অৰ্থাৎ পদাতিক বাহিনীয়ে তেওঁলোকে দখল কৰিছিল কিছু অংশ গৈ পঞ্জহীৰ ঘাটি দখল কৰি লৈছিল কিন্তু সেই আহমদ শ্বাহ মাছুদ বাহিনীয়ে পিছুৱাই গৈ পিছত অৱশেষত আকৌ ৰাছিয়াক পৰাস্ত কৰি তাৰ পৰা উভতাই পঠাইছিল তেতিয়াৰ পৰাই আহমদ শ্বাহ মাছুদ বাহিনী তাত দুৰ্দৰ্শ গেৰিলা হিচাপে তাত পৰিচিত হৈ আহিছে আৰু সেই আহমদ শ্বাহ মাছুদৰ পদাংক অনুসৰণ কৰি তেওঁৰ পুত্ৰ আহমদ মাছুদে গঢ়ি তুলিছে এই নতুন ৰেজিষ্টেঞ্চ টু বা ৰেজিষ্টেঞ্চ ফ'ৰ্চ আৰু সেই ফ'ৰ্চৰ লগতে আমৰুল্লাহ চালে আৰু আহমদ শ্বাহ মাছুদ একলগ হৈ আছে আৰু এই ৰেজিষ্টেঞ্চ ফ'ৰ্চে তালিবানক এইবাৰ তাত প্ৰত্যাহ্বান জনাইছে আৰু তালিবানৰ মূৰৰ কামোৰণি হৈ পৰিছে নৱজিত এতিয়া আপুনি আমাক গোটেই বেকগ্ৰাউণ্ডখিনি কথা আপুনি আমাৰ দৰ্শক জনাইছে যে আচলতে কি হৈছিল আশীৰ দশকত কি হৈছিল আশীৰ দশকত যেতিয়া ছোভিয়েটে খুব এক আগ্ৰাসী ৰূপ লৈছিল যেতিয়া আফগানিস্তান দখল কৰিবলৈ বিচাৰিছিল তেতিয়াও সেই গেৰিলা এই নেতৃত্ব দিয়া আহমদ শ্বাহ মাছুদৰ নেতৃত্বত এই এলায়েন্সে আচলতে তেতিয়াও যিহেতু ছোভিয়েটৰ হাতত হয়তো তেতিয়া বহুখিনি অস্ত্ৰ শস্ত্ৰ আছিল আৰু অত্যাধুনিক অস্ত্ৰ শস্ত্ৰ আমি জানো ছোভিয়েটৰ হাতত কেনেকুৱা অস্ত্ৰ শস্ত্ৰ থাকে তেতিয়াও আচলতে এই অঞ্চলটোৰ বাহিনীয়ে বা ফ'ৰ্চে তেতিয়া তেওঁলোকক পৰাভূত কৰিবলৈ সক্ষম হৈছিল বা ছোভিয়েটৰ দেশৰ দৰে এটা শক্তিয়ে তেওঁলোকক হাত দিব পৰা নাছিল কিন্তু এতিয়া শেহতীয়াকৈ যিহেতু তাৰপিছত সেই ছোভিয়েটৰ পিছত 90ৰ দশকত যেতিয়া আকৌ তালিবানে কব্জা কৰি ল'লে দেশখনত তালিবানৰ কব্জাত থকাৰ সময়ছোৱাখিনিতো এই পাঞ্চিৰ ঠাইডোখৰ বা উপত্যকা তেতিয়াও কিন্তু তালিবানৰ হাতত পৰা নাছিল এতিয়া প্ৰশ্নটো হৈছে এতিয়া আকৌ আমি 2021 চনৰ কথা যেতিয়া পাতি আছোঁ যি শেহতীয়াকৈ যোৱা এটা সপ্তাহত যি ধৰণৰ আমি ডেভেলপমেণ্টবোৰ দেখি আছোঁ কাবুল দখলত আহিল তালিবানৰ আৰু এতিয়া আমি আজি দুই দিনৰ পৰা আমি জানিব পৰা মতে এতিয়া তালিবানী ফ'ৰ্চ আকৌ লাহে লাহে অগ্ৰসৰ হৈছে লাহে লাহে এতিয়া সেই পাঞ্চিৰত দখল কৰিবলৈ বা পাঞ্চিৰৰ অভিমুখে যাবলৈ আৰম্ভ কৰিছে এতিয়া তেওঁলোকৰ যিহেতু আপুনি গোটেইখিনি বুজাই কৈছে যে তেতিয়া আহমদ শ্বাহ মাছুদৰ যি এক সিংহপুৰুষ হিচাপে তেওঁলোকৰ চিনাক্ত হৈছিল বা নামাকৰণ হৈছিল তেওঁৰ পুত্ৰ আহমদ মাছুদে এতিয়া নেতৃত্বাধীন লৈছে সেই গোটেই ৰেজিষ্টেঞ্চৰ বা ৰেজিষ্টেঞ্চ টুৰ এতিয়া কি ধৰণৰ কুচকাৱাজ চলিছে এতিয়া এই নৰ্ডাৰ্ণ ৰেজিষ্টেঞ্চে য'ত আমৰুল্লাহ চালেহু আছে তেওঁলোকে এতিয়া যুদ্ধ কৰিবলৈ সাজু হৈছে আমি জানিব পৰা মতে তেওঁলোকৰ হাতত প্ৰায় 6000 মান সেনা আছে তেওঁলোকে যুদ্ধ কৰিবলৈ সাজু হৈছে নে ক'ৰবাত ইতিমধ্যে সংঘাত আৰম্ভ হৈছে যিহেতু তালিবানী এফালৰ পৰা অগ্ৰসৰ হৈছে তেওঁলোকক দখল কৰিবলৈ হয় ইতিমধ্যে যুদ্ধ তাত আৰম্ভ হৈ গৈছে ঠায়ে ঠায়ে যুদ্ধ হৈছে আৰু তাত কিছু কিছু ডেভেলপমেণ্ট আহি আছে কিছু কিছু খবৰ আহি আছে যে পঞ্জখীৰ প্ৰভিঞ্চ আৰু বাগলানৰ পৰা তাত অতি গুৰুত্বপূৰ্ণ কেইবাটাও ডেভেলপমেণ্ট হৈছে তাৰ ডেভেলপমেণ্টৰ ভিতৰত যোৱা তিনিদিন অৱতাৰ অৰ্থাৎ দেওবাৰে নিশাৰ পৰা তালিবানৰ সৈতে ঠায়ে ঠায়ে যুদ্ধ হৈছে তালিবানে তিনিখন যি জিলা দখল কৰি লৈছিল ৰেজিষ্টেঞ্চ ফ'ৰ্চে তালিবানে আকৌ উদ্ধাৰ কৰিছে তাৰ পৰা তাৰ লগতে একাংশ সেই অঞ্চলসমূহত যেতিয়া তেওঁলোকে তালিবান অগ্ৰসৰ হৈছে কিন্তু তালিবান পঞ্জহীৰৰ ভিতৰত অভ্যন্তৰত তাত প্ৰৱেশ কৰিবলৈ সাহস কৰা নাই অৰ্থাৎ তাত এখন দলং আছে পঞ্জহীৰত য'ত প্ৰৱেশ কৰে সেই দলঙৰ ওচৰতে ঘাটি পাতি ৰৈছে তালিবান বাহিনী তাতকৈ আগবাঢ়ি যাবলৈ তেওঁলোকে সাহস কৰা নাই কিন্তু বাকী যি প্ৰভিঞ্চ আছে অৰ্থাৎ বাগলানৰ কিছু অঞ্চল আছে তাত তেওঁলোকে একাংশ দুষ্কাৰ্য আৰম্ভ কৰিছে সন্ত্ৰাসবাদী কাৰ্যকলাপ আৰম্ভ কৰিছে আৰু আৰম্ভ কৰাৰ লগতে শিশুসকলক অপহৰণ কৰিবলৈ লৈছে সেই অঞ্চলটোৰ শিশুসকলক অপহৰণ কৰি লৈ তেওঁলোকক সেই শিশুক হিউমেন শ্বিল্ড হিচাপে ব্যৱহাৰ কৰিবলৈ লৈছে তালিবানে যাতে ৰেজিষ্টেঞ্চ ফ'ৰ্চে বা নৰ্ডাৰ্ণ এলায়েন্সৰ যি অংশস্বৰূপ সেই ৰেজিষ্টেঞ্চ ফ'ৰ্চে যদি অতি শক্তিশালী ৰূপত আগবাঢ়িব নোৱাৰে তেওঁলোকক আক্ৰমণ কৰিব নোৱাৰে সেই হিউমেন শ্বিল্ড হিচাপে শিশুসকলক আগত ৰাখি লৈছে তালিবানে তাৰপিছতে ৰেজিষ্টেঞ্চ ফ'ৰ্চে কিছু পিছুৱাব লগা হৈছে তেনেকুৱা ঘটনা বৰ্তমান হৈছে তাৰ সমান্তৰালভাৱে
তার সমান্তরালভাবে মহিলা সকলে নিজের শিশু সকলক লো পাহাড়লৈ পাহাড়ের উচ্চ শিখরলৈ পলাই গৈছে আর নিরাপদ স্থানত ঘাটি পাতি থাকবলে লৈছে। আর বর্তমানে এনেকুৱা স্থানত আপনি যদি কৈছে যে ৬০০০ মান সেনা তেওঁলোকৰ আছিল রেজিষ্টেন্স ফোর্সর, অর্থাৎ রেজিষ্টেন্স ফোর্সর লগত এতিয়া লগ লাগিছে আফগান সেনা। আফগানিস্তানত যে সেনা আছিল অর্থাৎ হামি তেওঁলোকৰ যে আশ্রফঘানি পলাই যোৱাৰ পিছত তেওঁলোকৰ যে সৈন্য বাহিনী, আমেরিকা দাবি কৰিছিল যে ৩.৫ লাখ সেনার এক বিশাল সৈন্য গোট গঠন করা হয়েছে। আসলে ৩.৫ লাখ নহয়, প্রকৃতার্থত ৭০-৭৫ হাজারহে সৈনিক হব, বাকিখিনি হয়তো তাত ভর্তি করেছিল বা নতুনক আহিছিল, তেওঁলোকৰ কোনো প্রশিক্ষণের ব্যবস্থা করা হওয়া নাছিল। ফলত সেই ৭০-৭৫ হাজার যে সেনাবাহিনী আছিল, সেই সেনাবাহিনীর অধিক অংশ অর্থাৎ ৩০ হাজারতক প্রায় ওসরাওসরি এতিয়া গৈ পঞ্জশিরত গৈ আশ্রয় লৈছে আর এই রেজিষ্টেন্স ফোর্সক সহায় আগবাবলে লৈছে। অর্থাৎ রেজিষ্টেন্স ফোর্সর সঙ্গে লগলাগি তালিবানের বিরুদ্ধে যুঁজিব। তালিবানের কিন্তু ৭০-৭৫ হাজার সৈনিক আছে আর যেহেতু নতুনক আমেরিকা যে আফগান সেনাক যে অস্ত্র শস্ত্র দিছিল, গুলি বারুদ দিছিল, সেই সমূহ এতিয়া তালিবানের হাতত পড়েছে। আনকি তাত ব্যবহার করা গাড়ি সমূহও তালিবানের হাতত পড়েছে। সেইটোহে ভয়ঙ্কর কথা যে ওপরতে অস্ত্র শস্ত্র কিছু পাই গল। আর পঞ্জশিরত যে বিশ্ব সমুদায়ক পঞ্জশিরত রেজিষ্টেন্স ফোর্সে আহ্বান জানাইছিল যে আমাক সহায় করক, আমি তালিবানের বিরুদ্ধে যুঁজিম। আর সেই সহায়ের প্রতিশ্রুতি মর্মেই বলিয়ে হয়তো কব লাগিব, তাজিকিস্তানের হেলিকপ্টার গৈ তাত অস্ত্র শস্ত্র যোগান ধরেছে, খাদ্যপাতি যোগান ধরেছে। এই মেপখন চালে আপনি পঞ্জশিরর যে মেপখন চালেই গম পাওয়া যায় যে পঞ্জশির অঞ্চলটো ঘেরি আছে আফগানিস্তানের বিভিন্ন অঞ্চল, অর্থাৎ হিন্দুকুখর যে পর্বতমালা আছে সেই পর্বতমালার ওসরতে আছে পঞ্জশির এলাকা। আর পঞ্জশির এলাকারপা তাজিকিস্তানের সহজ যোগাযোগ হয়তো হবো পারে পর্বতর মাঝে মাঝে, কিন্তু তালিবানে সেই অঞ্চল সমূহত বড় গতিবিধি বেশি নাই। যদিও পঞ্জশিরর কাখেরে কাখত তালিবানের দখল আছে, কিন্তু তাজিকিস্তানের সঙ্গে একটা যোগাযোগ হবো পারে। আর সেই তাজিকিস্তানে এতিয়া তাত হেলিকপ্টার নমায় সহায় আগবাইছে, যেটো বিশ্ব সমুদায়ে যে তালিবান বিরোধী শক্তি আছে বিশ্বত তেওঁলোকে এটো অতি গুরুত্ব সহকারে চাইছে আর গুরুত্ব সহকারে লৈছে। আর আন কোনো দেশে সহায় আগবাই নেকি সেই দিকতো বিভিন্ন দেশে এতিয়া চকু রাখিছে। নবজি ভাগবতী, যেটা আমি পঞ্জশিরর কথা পাতি আছো, তার আসলতে এটা তালিবানে চারিওফালের ঘেরাও করবলে আরম্ভ করেছে। এই ঘেরাও করে থাকতে পঞ্জশিরক আপনি কৈছে যে তাজিকিস্তানের হেলিকপ্টারও দেখা গৈছে আকাশ মার্গত, কিন্তু কিবা কথা বতরা হব এতিয়া যেহেতু নেতৃত্ব লৈ আছে রেজিষ্টেন্স ফোর্সর আমরুল্লাহ সালে আর যথেষ্ট ডেকা বা যথেষ্ট তরুণ আহমদ শাহ মসুদর পুত্র আহমদ মসুদে, এটা কথাখিনি হয়েছে যে তেওঁলোকৰ হাতত কি কি ধরনের কিবা কথা পাতিবলৈ বিচাৰিব, কেন বিভিন্ন বিভিন্ন কাগজপত্রত এনেকুৱা কথাবোৰ ওলাইছে যে তেওঁলোকে হয়তো এতিয়া কথা পতার চেষ্টা হয়তো এক বাট এক খোলা রাখিছে, নহলে তেওঁলোকে হাতত অস্ত্র তুলি লবলৈ তালিবানৰ বিৰুদ্ধে তেওঁলোকে সম্পূর্ণ সাজু হয়ে আছে। তেওঁলোকে এইখিনি দুইটা স্থিতি তেওঁলোকে স্পষ্ট করা বলে বিভিন্ন খবর কাকত ওলাইছে। হয়, ইতিমধ্যে তেওঁলোকে দুই ফালৰ পৰা চেষ্টা কৰিছে। এটা একফালে যুদ্ধ করব, তেওঁলোকৰ স্বাধীনতা হরণ হবলৈ নিদিয়ে, আর দ্বিতীয় তালিবানের বাবে আলোচনার দুয়ারও খোলা রাখিছে। কিন্তু এইটো এনেকুৱা কথা নহয় যে তেওঁলোকৰ প্রতিনিধিক গৈ তালিবানের লগত হাত মিলাইছে, তেনেকুৱা নহয়। কথা পতা মতে সন্ত্রাসবাদী সংগঠনের লগত কথা পতা মানে সাধারণত বুঝা যায় যে তেওঁলোকৰ লগত হাত মিলোৱাটো, কিন্তু রেজিষ্টেন্স ফোর্সে তেওঁলোকৰ যে দৃঢ়তা তাত অলৰচৰ হৈ আছে যে তেওঁলোকে কোনো কারণতে তালিবানের শাসনের তলত না থাকে। আমরুল্লাহ সালেহে নিজকে যেতিয়াই কার্যবাহী রাষ্ট্রপতি রূপে ঘোষণা করেছে, তেতিয়াই কৈছে যে তালিবানের সঙ্গে একেখন চালির সঙ্গে থাকা কেতিয়াও নহব। তেওঁলোকে মাত্র কৈছে যে কথা বার্তা অর্থাৎ আলোচনার একটা বাট খোলা রাখিছে, কিন্তু তার অর্থ এই নয় যে তালিবানের শাসন মানি লব আর তালিবানের সঙ্গে লগ হয়ে শাসন ক্ষমতা বা শাসনের সোয়াদ লব, সেইটো কেতিয়াও নহয়। অর্থাৎ দৃঢ়ভাবে পোষণ করে, দৃঢ় মত পোষণ করেছে আর তালিবানের সঙ্গে লগলগা কোনো আগ্রহ প্রকাশ করা নাই। কিয়নো আহমদ শাহ মাসুদ, অর্থাৎ আহমদ মাসুদের যে পিতৃপুরুষ আছে আহমদ শাহ মাসুদ, আহমদ শাহ মাসুদেও এই বাহিনী অর্থাৎ তালিবানের বিরুদ্ধে আছিল গোটেই জীবন, আর এই সরকারকে সমর্থন করেছিল পরবর্তী সময়ত, অর্থাৎ ১৯৯১-১৯৯৬। কিন্তু ১৯৯৬ যেতিয়া তালিবানে আফগানিস্তান দখল করেছিল ২০০১, অর্থাৎ ৯/১১ নঘটালেক, ৯/১১ দুদিন পূর্বে আল কায়দার
আল কায়দাৰ সন্ত্ৰাসবাদীয়ে আহমদ শ্বাহ মাছুদক আফগানিস্তানত হত্যা কৰিছিল। তাৰ আগলৈকে আহমদ শ্বাহ মাছুদে তেওঁলোকৰ সৈতে কেতিয়াও হাত মিলোৱা নাছিলে আৰু তেওঁৰ পুত্ৰ তেওঁলোকে তালিবানৰ অৰ্থাৎ আল কায়দাৰ সমৰ্থন পুষ্ট যে তালিবানৰ সৈতে হাত মিলোৱাৰ কথা তেওঁলোকে কেতিয়াও ভাবিব নোৱাৰে, সেই কথা তেওঁলোকে প্ৰকাশ কৰিছে। আনকি আহমদ মাছুদৰ বিভিন্ন ইণ্টাৰভিউ সাক্ষাৎকাৰ ইতিমধ্যে তাত পোৰ্টেল হওক বা আন আন কিছু কিছু সংবাদ মাধ্যমত তাত সম্প্ৰচাৰ হৈছে। আনকি শেহতীয়াকৈ স্কাই নিউজ নামৰ এটা সম্প্ৰচাৰ কেন্দ্ৰ এইটো সম্প্ৰচাৰ কৰিছে, তাতো তেওঁলোকে বাৰে বাৰে কৈছে যে তেওঁলোকে কেতিয়াও তালিবানৰ সৈতে লগ নালাগে আৰু তালিবানৰ সৈতে শাসন ক্ষমতা শ্বেয়াৰ নকৰে, শাসন ক্ষমতাৰ ভাগদাৰী তেওঁলোক নহয়, সেই কথা স্পষ্ট। তেওঁলোকে মাত্ৰ বাটটো খোলা ৰাখিছে। নমস্তে ভাগৱতী, আপুনি গোটেইখিনি কথা এতিয়া শেহতীয়া কি তেওঁলোকৰ স্থিতি হ'ব পাৰে এইখিনি আপুনি ইতিমধ্যে বুজাই দিছে, কিন্তু তালিবানৰ যি ধৰণৰ এতিয়া শেহতীয়া আমি পাঞ্চিৰৰ কথা পাতি আছোঁ, এতিয়া তালিবানৰ যি ধৰণৰ এতিয়া শেহতীয়া স্থিতি সেই সম্পৰ্কে যদি আমাক অকণমান জনায়, কিয়নো এইবাৰ তালিবানে যথেষ্ট বুজাবলৈ চেষ্টা কৰিছে বিশ্ববাসীক যে এইবাৰ সেই তালিবান নহয়, নব্বৈৰ সেই ছয়নব্বৈৰ পৰা 2021লৈ যি তালিবানৰ শাসন আছিল সেয়া তালিবান এইবাৰ নহয়, এইবাৰ তেওঁলোক বেলেগ অকণমান, এইবাৰ তেওঁলোক অকণমান আৰু তেওঁলোকে আৰু কিছু স্বাধীনতা দিব, তেনেকুৱা ধৰণৰ কথা বতৰা তেওঁলোকে বুজাবলৈ যথেষ্ট চেষ্টা কৰিছে বিভিন্ন সংবাদ মাধ্যমৰ আগত। এতিয়া শেহতীয়া তালিবানৰ স্থিতি কি সেইখিনি যদি আমাক অকণমান জনায়, তেওঁলোকে চৰকাৰ গঠন কৰিব পাৰিছে, বিশ্ববাসীৰ তেওঁলোকে আশা কৰিছে যে বিশ্বৰ তেওঁলোকে কিছু সমৰ্থন পাব, কিন্তু পাইছে জানো? সেইটো এটা গুৰুত্বপূৰ্ণ হৈ পৰিছে যে তালিবানে যিদিনা 15 আগষ্টৰ দিনা যেতিয়া তেওঁলোকে তালিবানে ৰাষ্ট্ৰপতি ভৱনত দখল কৰিছিল, তাৰপিছতে এদিন নে দুদিন পিছত তেওঁলোকে সংবাদ মাধ্যমক সম্বোধন কৰিছিল অৰ্থাৎ প্ৰেছ কনফাৰেঞ্চ কৰিছিল, কৰি তেওঁলোকে ঘোষণা কৰিছিল যে তেওঁলোকে তেওঁলোকৰ যি মহিলাৰ অধিকাৰ সুৰক্ষা কৰিব, তেওঁলোকে মহিলাক স্বাধীনতা যি দিব লগা আছিল দিব, আন আন ধৰ্মৰ লোকসকলক তেওঁলোকে সেই আগ্ৰহ চকুৰে চাব, এই সকলো কথা ঘোষণা কৰিছিল। এই সকলো কথা ঘোষণা কৰাৰ এটাই উদ্দেশ্য আছিল যাতে বিশ্ব সমুদায়ৰ সমৰ্থন তেওঁলোকে লাভ কৰে, অৰ্থাৎ বিশ্বই যাতে তেওঁলোকক স্বীকৃতি দিয়ে যে তেওঁলোকে তাত শাসন ক্ষমতা অৰ্থাৎ আফগানিস্তানত তেওঁলোকে শাসক। কিন্তু সেইখিনি কৰিবলৈ তেওঁলোকে চেষ্টা কৰিছিল আৰু সেইবাবেই ঘোষণা কৰিছিল, কিন্তু তালিবান পৰিৱৰ্তন হোৱা নাই সেই কথা তেওঁলোকে বিগত যি সময়ছোৱাৰ এসপ্তাহৰ যি কাম কাজ তাৰে তেওঁলোকে বুজাই দিছে যে তেওঁলোকে আগৰ তালিবানে হৈ আছে, তেওঁলোকে 2.0 আৰু আপুনি ইতিমধ্যে জনাইছে যে পাঞ্জিৰ দখল কৰিবলৈ গৈ যি ধৰণৰ কুচকাৱাজ আৰম্ভ কৰিছে তালিবানে, যি ধৰণৰ কাৰ্যকলাপত লিপ্ত হৈছে তাৰো হয়তো সেইখিনি হয়তো তেওঁলোকৰ এক উদাহৰণ। আমি বিদায় ল'ব লাগিব আপোনাৰ পৰা, ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাক পাঞ্জিৰৰ বিষয়ে আৰু লগতে গোটেই এই সামগ্ৰিকভাৱে আফগানিস্তানত কি হৈ আছে, কাবুলত কি হৈ আছে এইখিনি আমাক বিস্তৃত ৰূপত আপুনি জনালে। আৰু ইয়াৰে সৈতে সময় হৈছে এই বিশেষ অনুষ্ঠান বিশেষ অনুষ্ঠানৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। دوستان وطن ما خواستوارا نپذیرفتیم، ما انشاءالله تا آخری